নমস্কাৰ ষ্টুডিঅত মই চন্দনা এই মুহূৰ্তত এক বিশেষ খবৰ লৈ আহিছোঁ গুৱাহাটী হৈ লণ্ডন পালেগৈ অসমৰ ভোট জলকীয়া প্ৰথমবাৰলৈ লণ্ডনলৈ ৰপ্তানি কৰা হৈছে অসমৰ ভোট জলকীয়া এক ভাল খবৰ বুলি ক'ব লাগিব এই মুহূৰ্তত এক বিশেষ খবৰ জনাই আছোঁ আৰু বিমানেৰে উত্তৰ পূবৰ পৰা লণ্ডন পালেগৈ ভোট জলকীয়া প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰা হৈছে ভোট জলকীয়া নাগালেণ্ডৰ পৰা গুৱাহাটী হৈ বিমানেৰে ভোট জলকীয়া ৰপ্তানি কৰা হৈছে আৰু টুইট যোগে এই কথা সদৰি কৈছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে এয়া এক শুভ সংবাদ বুলি টুইট কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও আৰু বিশ্বৰ ভিতৰত অতি জ্বলা বুলি বিখ্যাত এই ভোট জলকীয়া অসমৰ এক বিশেষত্ব বুলি ক'ব লাগিব ভোট জলকীয়া বিশ্বৰ ভিতৰত আটাইতকৈ জ্বলা জলকীয়া বিধে হৈছে অসমত যিহেতু খেতি কৰা হয় অসমত ভোট জলকীয়া খেতি কৰা হয় আৰু সেই ভোট জলকীয়া প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰা হৈছে নাগালেণ্ডৰ পৰা গুৱাহাটী হৈ বিমান যোগেদি লণ্ডনলৈ পঠোৱা হৈছে অসমৰ ভোট জলকীয়া আৰু কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে টুইট যোগে সদৰি কৰিছে এই কথা আৰু লগতে এয়া এক ভাল খবৰ শুভ সংবাদ বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইট যোগে সদৰি কৰিছে আৰু এক বিশেষ খবৰ জনাই আছো এই মুহূৰ্তত আৰু গুৱাহাটী হৈ লণ্ডন পাইছেগৈ অসমৰ ভোট জলকীয়া প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰা হৈছে অসমৰ ভোট জলকীয়া নাগালেণ্ডৰ পৰা গুৱাহাটী হৈ বিমান যোগেদি লণ্ডনলৈ ৰপ্তানি কৰা হৈছে আৰু টুইট যোগে এই কথা ঘোষণা কৰিছে বা সদৰি কৰিছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে এই কথা সদৰি কৰিছে লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও এয়া এক ভাল খবৰ এয়া এক শুভ সংবাদ বুলি টুইট যোগে প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেদৰে টুইট কৰা পৰিলক্ষিত হৈছে আৰু এয়া আপোনালোকে স্ক্ৰীণত সেই টুইটটো প্ৰত্যক্ষ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে এনেদৰে ফটো কিছু দি টুইট কৰিছে আৰু প্ৰথমবাৰলৈ গুৱাহাটী হৈ লণ্ডন পাইছেগৈ নাগালেণ্ডৰ যি জলকীয়া বা অসম বিখ্যাত বিশ্বৰ ভিতৰতে আটাইতকৈ জ্বলা জলকীয়া বা জলকীয়া এতিয়া লণ্ডনলৈ প্ৰথমবাৰৰ বাবে ৰপ্তানি কৰা হৈছে এয়া এক ভাল খবৰ বুলিও প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইট কৰিছে লগতে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে এই কথা সদৰি কৰিছে টুইট যোগেদি আৰু স্ক্ৰীণত আপোনালোকে স্ক্ৰীণৰ সোঁফালে এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোয়েলে যি টুইট কৰিছে সেই বিশেষ টুইটটো স্ক্ৰীণশ্বট ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু টুইট যোগে তেওঁ এই কথা সদৰি কৰিছে লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে এয়া এক ভাল খবৰ বুলি সদৰি কৰিছে যিহেতু বিশ্বৰ ভিতৰতে আটাইতকৈ জ্বলা জলকীয়া যিহেতু অসমতেই খেতি হয় অসমতে আটাইতকৈ বেছি খেতি হয় আৰু সেই জলকীয়া এতিয়া লণ্ডনলৈ প্ৰথমবাৰৰ বাবে গুৱাহাটী হৈ ৰপ্তানি কৰা হৈছে নাগালেণ্ডৰ পৰা গুৱাহাটীলৈ ৰপ্তানি কৰা হৈছে প্ৰথমবাৰৰ বাবে